মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ এখন 31টা প্ৰশ্নাৱলী। প্ৰশ্নসমূহ, প্ৰথমটো প্ৰশ্ন হ'ল স্বপোহিত পুষ্টি আৰু পৰপোহিত পুষ্টিৰ মাজত পাৰ্থক্য কি কি। স্বপোহিত পুষ্টি সেউজীয়া উদ্ভিদে যিটো আহৰণ কৰে, পৰপোহিত পুষ্টি কোনটো আমি মানুহে বা প্ৰাণীবিলাকে যিটো আহৰণ কৰে। স্বপোহিত পুষ্টি মানে নিজৰ আহাৰ নিজে তৈয়াৰ কৰি লয়, কিন্তু আমি নিজৰ আহাৰ নিজে তৈয়াৰ কৰি ল'ব পাৰোঁ নে? খাদ্যৰ বাবে প্ৰত্যক্ষ বা পৰোক্ষৰ বাবে উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল। উদ্ভিদ বা অন্য প্ৰাণী খাওঁ, অন্য প্ৰাণীয়ে কি খায়, উদ্ভিদ খায়, তেনেকুৱা এই কথাটো। স্বপোহিত পুষ্টিত জীৱই সৰল অজৈৱিক উৎস কাৰ্বন ডাই অক্সাইড আৰু পানীৰ পৰা নিজৰ আহাৰ নিজে প্ৰস্তুত কৰি লয়। ইয়াৰ বাবে পত্ৰহৰিত আৰু সূৰ্যৰ পোহৰৰ আৱশ্যক হয়। এই প্ৰক্ৰিয়াটোৰ বাবে পত্ৰহৰিত আৰু সূৰ্যৰ পোহৰৰ আৱশ্যক হয়। উদাহৰণ, সকলো সেউজীয়া উদ্ভিদ আৰু কিছুমান শেলাই স্বপোহিত পৰিপুষ্টিৰে পুষ্টি আহৰণ কৰে। আনহাতে পৰপোহিত পুষ্টিত খাদ্যৰ বাবে প্ৰত্যক্ষ বা পৰোক্ষভাৱে উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল। খাদ্যৰ বাবে প্ৰত্যক্ষ বা পৰোক্ষভাৱে ডাইৰেক্টলি বা ইনডাইৰেক্টলি, বাঘে কি খায়, হৰিণাক খায়, হয়নে? হৰিণাই কি খায়, ঘাঁহ খায়। গতিকে পৰোক্ষভাৱে বাঘে কি উদ্ভিদৰ ওপৰত নিৰ্ভৰশীল হ'ল নে নাই? এই পুষ্টিত পত্ৰহৰিত আৰু সূৰ্যৰ পোহৰৰ প্ৰয়োজন নহয়। পত্ৰহৰিত আৰু সূৰ্যৰ পোহৰৰ প্ৰয়োজন নহয়। উদাহৰণ, মানুহ, সকলো প্ৰাণী আৰু ভেঁকুৰ এই পৰপোহিত পুষ্টিৰ দ্বাৰা পুষ্টি আহৰণ কৰে। দ্বিতীয় প্ৰশ্নটো হ'ল আলোক সংশ্লেষণত প্ৰয়োজনীয় প্ৰতিটো উপাদান উদ্ভিদে ক'ত ক'ত পায়। বায়ুৰ পৰা কাৰ্বন ডাই অক্সাইড, মাটিৰ পৰা পানী, সূৰ্যৰ পোহৰ, এইকেইটা আহৰণ কৰাটো এইখিনিৰ লগত লগাই দিলেও হ'ব। পত্ৰৰন্ধ্ৰৰ জৰিয়তে বায়ুৰ পৰা কাৰ্বন ডাই অক্সাইড, শিপাৰ জৰিয়তে মাটিৰ পৰা পানী, পত্ৰহৰিতৰ জৰিয়তে সূৰ্যৰ পোহৰ। আলোক সংশ্লেষণৰ বাবে উদ্ভিদে এই উপাদানবোৰ পৰিৱেশৰ পৰা এনেকৈ আহৰণ কৰে। এতিয়া আমাৰ সন্মুখত আছে তৃতীয়টো প্ৰশ্ন, আমাৰ পাকস্থলীত এচিডৰ ভূমিকা কি। আমাৰ পাকস্থলীত এচিডে কি কাম কৰে? আমাৰ পাকস্থলীত পাকগ্ৰন্থিৰ দ্বাৰা নিঃসৃতীয় হাইড্ৰক্লৰিক এচিডে খাদ্যৰ লগত সোমোৱা বীজাণু ধ্বংস কৰে। ইয়াৰ উপৰি খাদ্যখিনি আম্লিক কৰি তোলে যাতে পেপচিনে সহজে প্ৰটিনৰ ওপৰত ক্ৰিয়া কৰি সৰল কৰিব পাৰে। ইয়াৰ উপৰি কি কামটো কৰে, খাদ্যখিনি আম্লিক কৰি তোলে আৰু যাতে পেপচিনে খাদ্যখিনিৰ ওপৰত ক্ৰিয়া কৰি সৰল কৰিব পাৰে। তাৰপিছৰ প্ৰশ্নটো হ'ল পাচক উৎসেচকৰ কাৰ্য কি। যদি এক বা দুই মাৰ্ক কৰা হয় এইটো, তিনি নম্বৰী আহিলে এই গোটেইখিনি লিখিবা, মাৰ্ক চাইহে আনচাৰটো দিবা। এক দুই হ'লে এইখিনি লিখিবা, তিনি মাৰ্ক আহিলে গোটেইখিনি লিখি দিবা। আমি খোৱা আহাৰ অতি জটিল প্ৰকৃতিৰ। আমাৰ দেহৰ তেজৰ লগত মিহলি হ'বলৈ হ'লে এনে জটিল আহাৰৰ সৰলীকৰণ হ'ব লাগিব। আমাৰ শৰীৰৰ বিভিন্ন পাচক গ্ৰন্থিৰ পৰা নিহৰিত উৎসেচকে খাদ্যৰ জটিল আৰু বৃহৎ অণুবোৰক ভাঙি সৰু সৰু কৰে যাতে আমাৰ তেজৰ লগত মিহলি হ'ব পাৰে। এতিয়া আমাৰ শৰীৰৰ বিভিন্ন পাচক গ্ৰন্থিৰ কাৰ্য লিখি দিব লাগিব যদি মাৰ্ক বেছি আহে। মুখ গহ্বৰত লালটি এমাইলাইজে কাৰ্বহাইড্ৰেটক গ্লুক'জত পৰিণত কৰে। পাকস্থলীত পেপচিনে প্ৰটিনক সৰল কৰে। ক্ষুদ্ৰান্তত ট্ৰিপচিনে প্ৰটিনক আৰু লাইপেজে চৰ্বিক সৰল কৰে। আন্তৰিকগ্ৰহৰ উৎসেচকে পাচন কাৰ্য সম্পূৰ্ণ কৰি কাৰ্বহাইড্ৰেটক গ্লুক'জত, প্ৰটিনক এমিনো এচিডক, চৰ্বিক ফেটি এচিড আৰু গ্লিচাৰলত পৰিণত কৰে। এনেদৰে পাচক উৎসেচকে আমি খোৱা খাদ্যৰ খিনি সৰলীকৰণ কৰি পাচন কাৰ্য সম্পূৰ্ণ কৰে। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ পঞ্চমটো প্ৰশ্ন, শোষণ হ'ব পৰাকৈ ক্ষুদ্ৰন্ত্ৰ কেনেকৈ গঠিত। এইটো কিন্তু কিতাপত প্ৰশ্নটো আছে, কেনেকৈ জানা, শোষণ হ'ব পৰাকৈ ক্ষুদ্ৰন্ত্ৰত খাদ্য কেনেকৈ পাচন হয়। কিন্তু ইংৰাজী মাধ্যমৰ লগত মিলালে প্ৰশ্নটো কিন্তু এইটো হৈ যায়, শোষণ হ'ব পৰাকৈ ক্ষুদ্ৰন্ত্ৰটো কেনেকৈ গঠিত। গতিকে এইটো প্ৰশ্ন, এইটো আনচাৰ হ'ব। যদি এইটো নহয়, প্ৰশ্নটো কিতাপৰ ধৰণে আহে, তেতিয়াহ'লে মই দিয়া ইয়াৰ পূৰ্ৱৱৰ্তী ভিডিঅ', ইয়াৰ আগৰ ভিডিঅ'টো, অৰ্থাৎ ভিডিঅ' পাৰ্ট 17ত
এটা দীঘলতর প্রশ্ন দিছো, সেই প্রশ্নর উত্তরের অন্তিম তিনিটা প্যারাগ্রাফ লিখি দিলেই হব, কিতাবর নিচিনাক যদি প্রশ্নটা আহে। এতিয়া আমি প্রশ্নটোর উত্তর বিচার, শোষণ হব পরাক ক্ষুদ্রান্তরটা কেন গঠিত, ইয়ার আনসারটা হব পাচিত খাদ্য শোষণ হব পরাক ক্ষুদ্রান্তর ভিতর বেরত বহুতো আঙুলি সদৃ প্রবর্ধ থাকে, এইবর ভিলাই বোলে, বিলাই সমূহ রক্তনলীরে আবিষ্টিত হয়ে থাকে, খাদ্যর পাচিত উপাদান শোষণের এই বিলাইবুরে পৃষ্ঠকালে বৃদ্ধি করে, যার বাবে খাদ্যর পাচিত উপাদান শোষণ কি হয় বৃদ্ধি হয়, শোষণের মাত্রাটো বৃদ্ধি হয়, বেশিকে শোষণ করিব পরা হয়। মরমর ছাত্রছাত্রী সকল, ভিডিওটো চাই ভাল লাগিছে যদি ভিডিওটো লাইক করা, শেয়ার করা আর চ্যানেলটো সাবস্ক্রাইব করে লওয়া, যাতে চ্যানেলত গৈ প্লে লিস্টত ভিডিওবোৰ একাধিক ক্রমে চাই যাব পারা। ইয়ার উপরে প্লে লিস্টবিলাক মই ফেসবুক গ্রুপ, ফেসবুক পেজ, টেলিগ্রাম আদিত শেয়ার করে থৈছো, যার লিঙ্ক মই ডেসক্রিপশনত দি থৈছো, তার জড়িয়তেও তোমালোকে চ্যানেলত গৈ ভিডিওবোৰ একাধিক ক্রমে চাই যাব পারিবা।